Hello, I am your expert advisor from Amaze. আজি আমি এই ভিডিওটোত আমি যে HKVA range inverterক কেনেদৰে ইনষ্টল কৰিব লাগে সেয়া চাম। Amaze HKVA range heavy duty inverters are এটা advanced range আছে, যত AC, refrigerator, washing machine, mixer grinder, deep freezers, আৰু dental chairৰ দৰে গধুৰৰ appliance যি কোনো বাধা নোহোৱা কৈ চলে। এই series inverters দেখাত যিমান আকৰ্ষণীয় সিমানেই জবৰদস্ত ইয়াৰ performance। এতিয়া আমি ব্যাটারির সৈতে HKVA inverterৰ ব্যাটারির সৈতে installation চাম। আৰু ইয়াৰ বাবে আমি বাছনি কৰিছো নতুন HKVA model Amaze শৃংখলাৰ পৰা AN5500+ যাৰ DC voltage আছে 48 volt অৰ্থাৎ 4টা ব্যাটারির প্ৰয়োজন হ'ব। এই সিরিজৰ বাকী ইনভার্টাৰছো আপুনি এই প্ৰসিডিউৰৰ পৰা ইনষ্টল কৰিব পাৰে। পার্থক্যটো কেৱল ব্যাটারির সংখ্যাতে হ'ব। যিটো জানিবৰ বাবে আপুনি DC voltageক 12 voltৰে বিভক্ত কৰিব লাগিব। ইনষ্টলেচন কৰাৰ আগতে চাওঁ আহক সমুখৰ পেনেলটোত। এই ইনভার্টাৰটো গ্ৰে ফ্ৰন্ট পেনেলৰ সৈতে আহে যিয়ে ইনভার্টাৰটোক এটা প্ৰিমিয়াম লুক প্ৰদান কৰে। ইনভার্টাৰৰ শীৰ্ষত আপুনি দেখা পাব ডিজিটেল ডিসপ্লে। এই কন্ট্ৰোল বাটনছৰ সৈতে পাৱাৰ বাটন, আপ এণ্ড ডাউন এৰো বাটনছ, হোম বাটন, এণ্টাৰ বাটন। ইনষ্টলেচনৰ পাছত আমি চাম যে এই বাটনছবোৰ কি কামত ব্যৱহৃত হয়। আহক এতিয়া AN5500+ৰ ইনষ্টলেচন কৰোঁ Amaze বেটাৰীৰ সৈতে। আৰু ইয়াৰ বাবে আমি বাছনি কৰিছোঁ বেটাৰীৰ মডেল 2048STJ। এইটো এটা 150Ah টল টিউবলৰ বেটাৰী হয়। যিহেতু আমি 48V DC চিষ্টেম স্থাপন কৰি আছোঁ সেয়েহে আমাক 12V লেড এচিড বেটাৰীৰ 4 ইউনিটছৰ প্ৰয়োজন হ'ব। আহক এতিয়া ইনষ্টলেচন প্ৰক্ৰিয়া আৰম্ভ কৰোঁ। ইনভাৰ্টাৰৰ সৈতে বেটাৰীৰ সংযোগ আৰম্ভ কৰাৰ আগতে ইনভাৰ্টাৰত DC MCB আৰু AC MCB অফ কৰি লওঁ। বেটাৰীবোৰক শৃংখলাটোৰ সৈতে সংযোগ কৰক, অৰ্থাৎ বেটাৰীৰ পজিটিভ টাৰ্মিনেলক দ্বিতীয় বেটাৰীৰ ঋণাত্মক টাৰ্মিনেলৰ সৈতে সংযোগ কৰক। ৰঙাধাৰক প্ৰথম বেটাৰীৰ ধনাত্মক টাৰ্মিনেলৰ সৈতে আৰু কলাধাৰক চতুৰ্থ বেটাৰীৰ ঋণাত্মক টাৰ্মিনেলৰ সৈতে সংযোগ কৰক। এতিয়া টাৰ্মিনেলৰ কাম বুজি লওঁ আহক। আউটপুট টাৰ্মিনেল, এই টাৰ্মিনেলে UPSৰ আউটপুট লোডৰ সৈতে সংযোগ কৰে। ইনপুট টাৰ্মিনেল, এই টাৰ্মিনেলে বাণিজ্যিক AC ছাপ্লাইক UPSৰ সৈতে সংযোগ কৰে। TDR টাৰ্মিনেল, এই টাৰ্মিনেলটো হ'ল এয়াৰ কণ্ডিচনৰ দৰে গধুৰ লোডৰ কাৰেণ্টৰ বাবে। আৰ্ট টাৰ্মিনেল, এই টাৰ্মিনেলটো হ'ল আৰ্থিঙৰ বাবে। এই সকলোবোৰ সংযোগ কৰাৰ পিছত DC আৰু AC MCBক টাৰ্ণ অন কৰক আৰু সমুখৰ পেনেলৰ পাৱাৰ বাটন ব্যৱহাৰ কৰি ইনভাৰ্টাৰৰ ছুইচ অন কৰক। এতিয়া আহক কণ্ট্ৰল বাটনৰ ব্যৱহাৰ কি আমি বুজি লওঁ। আপ আৰু ডাউন এৰো কীটো 3 ছেকেণ্ডৰ বাবে টিপক, যাৰ দ্বাৰা ইনভাৰ্টাৰৰ ছেটিং মোডত আহি পৰিব। ডিজিটেল ডিছপ্লেত বেটাৰী টাইপ আৰু কেপাচিটি ছিলেক্ট কৰক। ইনভাৰ্টাৰৰ ডিফল্ট ছেটিং ইক' মোডতেই থাকে। যদি আপুনি বিচাৰে তেন্তে আপুনি মোড অফ অপাৰেশ্যন ইক'ৰ পৰা UPSলৈ সলনি কৰিব পাৰে। এতিয়া মেইন ছাপ্লাই ছুইচ অন কৰক। ইনভাৰ্টাৰ আৰু বেটাৰী ইনষ্টলেশ্যন কমপ্লিট হৈ উঠিছে। কোনো বাধা নোহোৱাকৈ পাৱাৰ ছাপ্লাইৰ আনন্দ উপভোগ কৰক Amaze ইনভাৰ্টাৰ আৰু বেটাৰীৰ সৈতে। Amaze HKVA range আপোনাৰ ঘৰৰ ব্যক্তিগত ছুপাৰ পাৱাৰ। এই ভিডিঅ'টোৰ উদ্দেশ্য হৈছে আপোনাক তথ্য উপলব্ধ কৰোৱা আৰু এইটোৱে আমি পৰামৰ্শ দিওঁ যে ইনভাৰ্টাৰ বেটাৰীটো কেৱল প্ৰফেচনেল টেকনিচিয়ানৰ দ্বাৰাহে ইনষ্টল কৰাব লাগে। ভিডিঅ'টো লাইক আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰক।